2023ত সকলোতকৈ বেছি ভাগ্যশালী এই পাঁচটা ৰাশিসকলৰ ফুৰিব কপাল। বনি আছে শুভয়ু, 100% হ'ব পুত্ৰধন প্ৰাপ্তি। নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ চেনেল অসমীয়াত ঘৰুৱা দিহা বাইদ চন্দ্ৰকলালৈ স্বাগতম জনালোঁ। বন্ধু বান্ধৱীসকল, আজিৰ এই ভিডিঅ'টিত আমি জানিম 2023ত কোন পাঁচটা ভাগ্যশালী ৰাশিসকলৰ কপাল ফুলিব, লগতে পুত্ৰধন প্ৰাপ্তি হ'ব তাৰে বিষয়ে আজি আমি এই ভিডিঅ'টি জানিম। ঠিক আছে বন্ধু বান্ধৱীসকল, ভিডিঅ'টি আৰম্ভ কৰাৰ আগতে যদি আপোনালোকে মোৰ চেনেললৈ নতুন হয় তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি তাৰে ওচৰত থকা ন'টিফিকেশ্যন বেলখন প্ৰেছ কৰি অল কৰি থৈ দিব, যাতে মই আগলৈ এনেকুৱা টপিকত ভিডিঅ' আনিলে আপোনালোকে প্ৰথমতে ন'টিফিকেশ্যন পাই আহি যায়। আৰু যদি আপোনালোকক মোৰ এই ভিডিঅ'টি ভাল লাগে তেন্তে এটা লাইক কৰিব, লগতে বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিব। ঠিক আছে, তেন্তে আহক এতিয়া আমি ভিডিঅ' আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল, কি হয় যেতিয়া এজনী মহিলাই গৰ্ভধাৰণ কৰে, তাৰপিছত কি হয়, গৰ্ভৱতী মহিলাৰ জনাৰ উৎসুকতা থাকে যে তেওঁৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয়নে ছোৱালী হয়। লগতে তেওঁৰ পৰিয়ালবৰ্গ জনাৰ উৎসুকতা থাকে যে গৰ্ভৱতী মহিলাৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয়নে ছোৱালী হয়। আৰু বন্ধু বান্ধৱীসকল, যেতিয়া এজনী মহিলাই গৰ্ভধাৰণ কৰে তাৰপিছত কি হয়, তেওঁৰ যিটো ৰাশি লগতে তেওঁৰ যিটো হাজবেণ্ডৰ ৰাশি সেই ৰাশিৰ ওপৰত বিশেষ প্ৰভাৱ পৰে, যাৰ বাবে এজনী গৰ্ভৱতী মহিলাই জানিব বিচাৰে যে তেওঁৰ আহিব লগা সন্তান কি হ'ব, ল'ৰা হ'বনে ছোৱালী হ'ব। আৰু বন্ধু বান্ধৱীসকল, আজি মই এই ভিডিঅ'টিত এনেকুৱা পাঁচটা ভাগ্যশালী ৰাশিসকলৰ বিষয়ে কম যিসকলৰ 2023ত সকলোতকৈ বেছি চান্স বনি আছে পুত্ৰ প্ৰাপ্তি। আহক তেন্তে সেই পাঁচটা ৰাশিসকলৰ বিষয়ে জানি লওঁ। প্ৰথম ৰাশিটো হ'ল মেঘ ৰাশি। মেঘ ৰাশিৰ 2023ত পুত্ৰ প্ৰাপ্তিৰ প্ৰবল যোগ বনি আছে। দ্বিতীয়তে বিষ ৰাশি, তৃতীয়তে তুলা, চতুৰ্থতে কৰ্কট, পঞ্চমতে মকৰ। এই পাঁচটা ৰাশিসকলৰ শুভ যোগ বনি আছে, লগতে পুত্ৰ প্ৰাপ্তিৰো যোগ বনি আছে। ঠিক আছে, গতিকে বন্ধু বান্ধৱীসকল, এয়া আছিলে 2023ত কোন পাঁচটা ৰাশিসকলৰ পুত্ৰ সন্তান প্ৰাপ্তি হ'ব তাৰে বিষয়ে। যদি আপোনালোকক মোৰ এই ভিডিঅ'টি বা জানকাৰী ভাল লাগিছে তেন্তে মোৰ ভিডিঅ'টি লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰি জনাব। ঠিক আছে, তেন্তে আজিৰ ভিডিঅ'টিত ইমানে। কাইলৈ মই আপোনালোকৰ ওচৰত আন এটা এনেকুৱাই টপিকত ভিডিঅ' লৈ আহিম। তেতিয়ালৈকে ধন্যবাদ।